হেল্ল' গাইজ, কি কওঁ আপোনালোকক, খবৰ নিশ্চয় ভাল। তো আজি গৈ আছোঁ এনেই গুৱাহাটী ফুৰিবৰ কাৰণে, গধূলি অকণমান ওলাই যাওঁ। তো মই এনেকুৱা ব্লগ নবনাওঁৱে, আজি প্ৰথম বনাইছোঁ। তো গৈ থাকোঁ অলপ, যাম কাৰ লগত গম পায় আপোনালোকে, দিৱস আৰু দৰ্শনৰ লগত। তো ইহঁতে মাতি আছে, 7টা বাজিল এতিয়া। তো ওলাওঁ ব'লক, ক'ত যাওঁ ঠিক নাই, আপোনাক দেখাই আছোঁ ক'ত যাওঁ। ঠিক আছে ব'লক। আহি পাই গ'লোঁ এতিয়া গাড়ীত, আমি দৰ্শনৰ লগত, বাপৰ লগত যাওঁ এতিয়া। আৰু তাই বোলে আজি কিবা এটা বিশেষ ভিডিঅ' বনাই আছে, কোৱাচোন কি ভিডিঅ'? আজি মানে ধৰক মানে অডিয়েঞ্চৰে মানে কিছুমান মানে কমন প্ৰশ্ন কিছুমানৰ একাংশৰ, সেইবিলাকেই ধৰা ড্ৰেছ বোৱাৰী ছোৱালী বোৱাৰীৰ মাজত ডিভাইড কৰে। সেইকাৰণে মাক পৰা সুধিলোঁ শাহুমাক যে বোৱাৰী আৰু ছোৱালী একেনে, মই কৈছে একে, সেইটোৱে আৰু। সেইবোৰ অকণমান বেলেগ টাইপৰ চাব আপোনালোকে, তোমাৰ ব্লগছত দেখাব। কাইলে আপলোড কৰিম, কালি কিবাৰ, কাইলে শুক্ৰবাৰ কালি আপলোড কৰিম, চাব মোৰ ব্লগছত। গ্লেম গাৰ্ল দেখিনা, অকণমান প্ৰণৱৰ ছাবস্ক্ৰাইবাৰ কেইটা মোৰ ফালে আহিলে ভাল আছিলে। প্ৰণৱ বিৰাট ডাঙৰ, গম পাইছে নাই কিবা, মই ছাবস্ক্ৰাইবাৰ দিব লাগে যে কি কম, কিয়া দিন আ গিয়া, কিয়া দিন আ গিয়া। তো বোলক কি কি প্ৰশ্ন সুধে, কি হয় মাজে মাজে মোৰ দেখাই থাকিম আৰু বোলক। এতিয়া যাওঁ আমি চিংৰা খাবা, হাতীগাঁৱত ৰৈছোঁ চিংৰা খাই বোলে। এই বাপ কি হৈছে, চিংৰা শেষ নহয়, এতিয়া গৈ আছোঁ ৰ'ব চিংৰা অলপ কাৰণে। তো লৈ ল'লোঁ চিংৰা, এতিয়া খাম গাড়ীত, এতিয়া খাব নোৱাৰোঁ আৰু বহুত গৰম, প্লাষ্টিক গলি যাব মানে চিংৰা, ইমান গৰম মানে। খাবা নেকি এই গৰমতে চিংৰা, পুৰি দেওঁ ৰ অলপমান, অঁ তামাম গৰম। এই আহি গ'ল চিংৰা খাবৰ কাৰণে, আৰু ইয়াতে সৰুটো মোক দিছি, এই সৰুটো মোক দিছা, অঁ সৰুটো মোক দিছি, দোৱা নাই যা, এই চাহ যা ভাল, এই সেইখিনি ঠিকেই আছে, সেইখিনি ভাল লাগে খাই। ঠাণ্ডা কৰি খাই আছে কি মানুহ, আলুটো খাই ভাল লাগে ন, মজা চিঙাটো কিন্তু ভাল বে, ময়া একদম গৰম গৰম খাবা আৰু। তো আহি পাই গ'লো এতিয়া কি বুলি কয় চিটি চেণ্টাৰ, এই চক চপাছ পইণ্ট পিছপিনেৰে সোমাইছোঁ। তো আহি চাওঁ ৰ'বচোন কিবা কিবি কিনিব লগা আছে, ইহঁতেও ভিতৰত গৈছে, ব'লকচোন যাওঁ। তো আহি পাই গ'লে এতিয়া ড্ৰেছ ছেকশ্যন, আমি এতিয়া বজাৰ কৰি আছোঁ, কি কিনো এতিয়ালৈ একো কিনা নাই, চাই আছোঁ আপোনালোকক দেখাইছোঁ চাগে কি কি চাই আছোঁ, চাই লওঁ ৰ'বচোন কি কিনো। কেনে লাগছে, কিমান দাম, 50% অফ আছে, ভাল লাগছে এই, কিন্তু এনেকুৱা ভাল অলপ ইমান ভাল নালাগে গম পোৱা না, এইকেইটাই ভাল লাগব, অঁ গৰমৰ দিনত ভাল লাগব। তো ইমান এইবোৰ ট্ৰাই কৰি, এইবোৰ নহয় আৰু এই গ্ৰীণটো আৰু এটা, এইটো ট্ৰাই কৰি পিনে এটা ব্লু চালোঁ, তো ব্লুটো লৈ ল'লোঁ। তো আপোনাক দেখাই আছোঁ কেনেকুৱা হয়, মোক কমেণ্টত জনাব কিন্তু দেই, এই মেটেৰিয়েলটো কিন্তু মজা, চাবচোন কেনেকুৱা হয়, দেখাই আছোঁ ৰ'ব। এই বাপে বিল কৰিব গৈছে মানে দেৰিয়ে হৈছে, ক্ল'জ কৰে বুলি ইয়াতে, তো ব'লকচোন যাওঁ। তো হৈ গ'ল আমাৰ শ্বপিং কৰা বাপ আৰু মোৰ। তো দেখাই আছোঁ একে টি চাৰ্টে লৈছোঁ, কিন্তু বেলেগ বেলেগ কালাৰত, দেখাই আছোঁ ৰ'ব টি চাৰ্ট, এই দুটা টি চাৰ্ট, এই দুটা ব্লুটো মোৰ আৰু এইটো গ্ৰেটো ইয়াৰ, একে ডিজাইন কিন্তু মানে কালাৰ বেলেগ বেলেগ, মানে মেটেৰিয়েলটো ন একদম মজা মেটেৰিয়েল হয়, কিহৰ হয় এইটো, বজাৰ চজাৰ
করা হল এতিয়া খাই ল অলপ এ কি গন্নে এ মরো বলে কইয়ার রকম অলপ খাই ল বাহ কি এখন কি গাড়ি গেলবে